আপোনালোকে চাই আছে ৰিটছ টাইম আৰু বৰ্তমান সময়ত মই উপস্থিত আছো ৰিহাবাৰীৰ যি বিনিময় যে নিয়োগ বিনিময় কেন্দ্ৰ তাত আৰু দেখিবলৈ পোৱা গৈছে আজি চৰকাৰে আয়োজন কৰিছিলে যে জব ফেয়াৰৰ যে মেলাৰ আয়োজন কৰিছিলে তাৰ আচলতে ৰাতিপুৱাৰ ভাগৰে পৰা আমি দেখুৱাই আছিলোঁ দৃশ্যাংশ একাংশ যি নিবনুৱা যুৱক যুৱতী তেওঁলোকে আহি ইয়াত ভিৰ কৰিছিলহি আৰু ঠিক 9 বজাৰ পিছত যেতিয়া 10 বজাৰ পৰা ঠিক আৰম্ভ হৈছিল এই বিনিময় কেন্দ্ৰত যিসমূহ ভেকেঞ্চি ওলাইছিল তাৰ বাবে আৰু এতিয়া ঠিক সময় 10:30 বাজিছে আৰু 10:30 বজাত আচলতে যি শ যুৱক যুৱতী নিবনুৱা যুৱক যুৱতীৰ ইয়াত ভিৰ পৰিলক্ষিত হৈছে আমি পোনপটীয়াকৈ আপোনালোকক প্ৰথমে সেই দৃশ্যাংশসমূহ দেখাব বিচাৰিম আচলতে এই যি শ শ যুৱক যুৱতী ইয়াত সমাগম হৈছে ইয়াত যি ভিৰ কৰিছেহি তেওঁলোকৰ আচলতে সকলোৰে এটা আশা আছে যে এটা তেওঁলোকক সংস্থাপন লাগে আৰু সংস্থাপনৰ আশাতেই হয়তো তেওঁলোক এইদৰে ওলাই আহিছে আমি দেখুৱাই আছোঁ সেই দৃশ্যাংশসমূহ বৰ্তমান সময়ত এই ৰিহাবাৰীৰ যি নিয়োগ বিনিময় কেন্দ্ৰ সেই নিয়োগ বিনিময় কেন্দ্ৰৰ পৰা আচলতে আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাই আছোঁ যে ইয়াত আচলতে চৰকাৰে যিসমূহ চাকৰি বা সংস্থাপনৰ বাবে যিখন মেলা পাতিছিলে সেই মেলাখন ৰাতিপুৱা ঠিক 9 বজাত আচলতে ইয়াত আৰম্ভ হৈছিল মানুহৰ সমাগম যি শ শ যুৱক যুৱতী আহিছিল নিবনুৱা যুৱক যুৱতী আৰু তাৰপিছতে আচলতে এতিয়া সময় ঠিক 10:30 বাজিছে আৰু 10:30 বজাৰ লগে লগে আচলতে ইয়াত লোকে লোকাৰণ্য হৈ পৰিছে সমগ্ৰ যি নিয়োগ বিনিময় কেন্দ্ৰৰ চৌহদ আমি দেখুৱাই আছোঁ সেই দৃশ্যাংশসমূহ যে ইয়াত শ শ যি যুৱক যুৱতীৰ সমাগম ঘটিছে তেওঁলোকৰ সকলোৰে এটা আশা আছে আচলতে সংস্থাপনৰ এক আশা বুলি ক'ব লাগিব এই মুহূৰ্তত দেখিবলৈ পাইছে যে এটা সৰু কিছুমান সৰু সৰু আশা সকলোৰে থাকে আৰু সেই আশাসমূহ পূৰণৰ যেনে পথ বিচাৰি পাইছে এইসমূহ নিবনুৱা যুৱক যুৱতীয়ে কিন্তু এটা কথা উল্লেখযোগ্য যে বিভিন্ন সংবাদ মাধ্যমত বা বিভিন্ন তথ্যত প্ৰচাৰ কৰা হৈছিল যে চৰকাৰৰ যি আঁচনি এই আঁচনিৰ সহায়ত আচলতে যিসমূহ চৰকাৰী চাকৰি সেইসমূহো ইয়াত প্ৰদান কৰা হ'ব অন্য বা তাৰ লগতে বিভিন্ন ধৰণৰ যি আপোনাৰ ব্যক্তিগত ব্যৱসায়িক প্ৰতিষ্ঠান ব্যৱসায়িক স্থান আছে তেওঁলোকৰ যিসমূহ পথ খালী হৈ আছে সেই পথসমূহ পূৰণৰ বাবে তেওঁলোকে ব্যৱস্থা কৰিব কিন্তু তাৰ এক বিপৰীত ছবি ইয়াত দেখিবলৈ পোৱা গৈছে কিয়নো কেইটামান মাত্ৰ ব্যক্তিগত কোম্পানীৰ যি ব্যক্তিগত সংস্থাপনৰ বাবে মাত্ৰ কেইটামান পদ মুকলি কৰা হৈছে আৰু সেই কেইটামান পদৰ বাবে আচলতে পুৱাৰে পৰা ভিৰ পৰিলক্ষিত হৈছে ইয়াত একাংশ যুৱক যুৱতীৰ যিসকল আচলতে ক'ব লাগিব এক প্ৰকাৰে নিবনুৱা যুৱক যুৱতী বুলি ক'ব লাগিব আৰু তেওঁলোকৰ আশাত যেন চৰকাৰে এক প্ৰকাৰে চেঁচা পানী ঢালিছে কাৰণ প্ৰচাৰ কৰা হৈছিল যে তেওঁলোকৰ বাবে মুকলি কৰা হৈছে যিসমূহ চৰকাৰী পদ কিন্তু চৰকাৰী পদৰ বিপৰীতে ইয়াত দেখিবলৈ পোৱা গৈছে কেইটামান মাত্ৰ ব্যক্তিগত কোম্পানীৰ ব্যক্তিগত ব্যৱসায়িক প্ৰতিষ্ঠানৰহে কেইটামান পদৰ বাবে আচলতে এইসমূহ জব ফেয়াৰ বা যিসমূহ মেলা আয়োজন কৰা হৈছে ইয়াত সেই মেলা আচলতে সম্পূৰ্ণৰূপে নিয়োগ মেলা বুলি যাক কোৱা হৈছে সেই নিয়োগ মেলাত আচলতে কেইটামান মাত্ৰ ব্যক্তিগত ব্যৱসায়িক প্ৰতিষ্ঠানৰ পদৰ বাবেহে আচলতে এই নিয়োগ মেলা কৰা হৈছে অঁ এটা কথা সত্য যে যি চৰকাৰী নিয়োগ বিনিময় কেন্দ্ৰই সহযোগ কৰিছে চৰকাৰী যি সা সুবিধাসমূহ সেইসমূহ ইয়ালৈকে প্ৰদান কৰিছে আৰু ক'ব লাগিব বৰ্তমান সময়ত যি শ শ যুৱক যুৱতী নিবনুৱা যুৱক যুৱতী ইয়াত ভিৰ পৰিলক্ষিত কৰা দেখা হৈছে তেওঁলোকৰ আচলতে কেইজনমানেহে মাত্ৰ লাভ কৰিব পাৰিব এই যিসমূহ পদ ইয়াত খালী হৈ আছে বা যিসমূহ পদৰ বাবে ইয়াত আচলতে এনেধৰণে আজি এই নিয়োগ মেলা আয়োজন কৰা হৈছে আমি দেখুৱাই আছোঁ সেই সমগ্ৰ দৃশ্যাংশ আচলতে এতিয়া সময় ঠিক 10:30 বাজিছে আৰু 10:30 বজাৰ লগে লগে আচলতে শ শ যি নিবনুৱা যুৱক যুৱতী তেওঁলোকে ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ সেইসমূহ দৃশ্যাংশ আচলতে চৰকাৰে ঘোষণা কৰিছিল যে নিয়োগ মেলাত আচলতে বিভিন্ন ধৰণৰ পদৰ বাবে ইয়াত তেওঁলোকে বাছনি কৰিব যি পোনপটীয়া সাক্ষাৎকাৰ দি আচলতে নিজৰ সেইসমূহ পদৰ বাবে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ আচলতে যে শ শ নিবনুৱা যুৱক যুৱতীৰ ইয়াত ভিৰ পৰিলক্ষিত হৈছে আৰু তেওঁলোকৰ মাজত চৰকাৰে আচলতে বিভিন্ন ধৰণৰ প্ৰলোভন বুলি ক'ব লাগিব এক প্ৰকাৰৰ কাৰণ বিভিন্ন ধৰণৰ তথ্যত আমি উল্লেখ কৰা দেখিবলৈ পাইছিলোঁ যে চৰকাৰী পদসমূহ ইয়াত মুকলি কৰা হ'ব কিন্তু তাৰ বিপৰীতে মাত্ৰ কেইটামান ব্যক্তিগত ব্যৱসায়িক প্ৰতিষ্ঠানৰ পদৰ বাবেহে আচলতে ইয়াত এনেদৰে নিয়োগ মেলাৰ আয়োজন কৰা হৈছে বুলি একাংশ অভিযোগ উত্থাপন কৰিছে ইতিমধ্যে আৰু নিয়োগ মেলাৰ মাত্ৰ আৰম্ভ হোৱা মাত্ৰ 1 ঘণ্টা পাৰ হৈছে আৰু 1 ঘণ্টাৰ ভিতৰত আমি দেখুৱাই আছোঁ যি শ শ যুৱক যুৱতী শ শ যুৱক যুৱতীয়ে নহয় অকল যিসমূহ আচলতে ক'ব লাগিব এক প্ৰকাৰে আচলতে ক'ব লাগিব যে যি ধৰণৰ ইয়াত আচলতে ভিৰ পৰিলক্ষিত হৈছে সেই ভিৰসমূহৰ মাত্ৰ কেইজনমানেহে পাব পাৰিব নিজৰ যিসমূহ চাকৰি সেই চাকৰিসমূহ আমি দেখুৱাই আছোঁ এই মুহূৰ্তত আপোনালোকক সেই দৃশ্যাংশসমূহ যে চৰকাৰী চাকৰি বুলি আচলতে কোৱা হৈছিলে কিন্তু চৰকাৰী চাকৰি বুলি কোৱাৰ পিছত এই মুহূৰ্তত দেখা পোৱা গৈছে মাত্ৰ কেইটামান ব্যৱসায়িক প্ৰতিষ্ঠান ব্যক্তিগত ব্যৱসায়িক প্ৰতিষ্ঠানৰ বাবেহে আচলতে পদ মুকলিয়া হৈছে আৰু সেই ব্যৱসায়িক প্ৰতিষ্ঠানকেইটাৰ যিসমূহ পদ সেইসমূহ পূৰণৰ বাবে আচলতে এই নিয়োগ মেলাৰ আয়োজন কৰা হৈছে এটা কথা সঁচা যে চৰকাৰে যি এই ব্যৱস্থা গ্ৰহণ কৰিছে সেই ব্যৱস্থাত আচলতে ক'ব লাগিব চৰকাৰে কৈছিল যে নিয়োগ মেলাত আচলতে
প্ৰত্যেকজন নিমনুৱা যুৱক যুৱতীৰ বাবে তেওঁলোকে এই যি সমূহ পদসমূহ লৈ আহিছে তেওঁলোকে পোনপটীয়া সাক্ষাৎকাৰ দিব পাৰিব আৰু সাক্ষাৎকাৰৰ পিছতে আচলতে তেওঁলোকক প্ৰদান কৰা হ'ব সেইসমূহ পদ কিন্তু তাৰ পৰিৱৰ্তে এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ নীতি নিয়ম তেওঁলোকে বান্ধি দিয়া হৈছে যিসমূহ আচলতে পোনপটীয়াকৈ পৰৱৰ্তী সময়ত আমি আপোনালোকক জনাম আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ আচলতে সেই সমগ্ৰ দৃশ্যাংশ পোনপটীয়াকৈ ৰিহাবাৰীত স্থিত নিয়োগ বিনিময় কেন্দ্ৰৰ পৰা আচলতে এটা কথা ক'ব লাগিব চৰকাৰে যেতিয়া এই বিজ্ঞাপন জাৰি কৰিছিল তেতিয়া একাংশই আচলতে ভাবিছিল যে যিসমূহ চৰকাৰী চাকৰি সেই চৰকাৰী পদসমূহৰ বাবে আচলতে ইয়াত এই নিয়োগ মেলা আয়োজন কৰা হ'ব কিন্তু ইয়াত উপস্থিত হোৱাৰ পিছত পৰিলক্ষিত হৈছে দেখিবলৈ পোৱা গৈছে যে একাংশ যি ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠান ব্যৱসায়িক প্ৰতিষ্ঠান তেওঁলোকৰ খালী হৈ থকা পদসমূহ পূৰণৰ বাবেহে আচলতে এই নিয়োগ মেলা আয়োজন কৰা হৈছে আৰু হয়তো কিছুসংখ্যক নিৰাশ হৈছে কাৰণ কিছুসংখ্যকে আশা লৈ আহিছিল যে তেওঁলোকে এটা চৰকাৰী চাকৰি পাব এই সুবৰ্ণ সুযোগত পোনপটীয়া সাক্ষাৎকাৰ দি তেওঁলোকে লাভ কৰিব এটা চৰকাৰী চাকৰি কিন্তু তাৰ বিপৰীতে আচলতে যেতিয়া ইয়াত দেখিবলৈ পাইছে যে ব্যক্তিগত খণ্ডৰ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান সেইসমূহে ইয়াত উপস্থিত হৈছে সেই নিজৰ নিজৰ খালী হৈ থকা পদসমূহলৈ তাৰপিছত আচলতে একাংশ উভতি যোৱা পৰিলক্ষিত হৈছে কিন্তু তাৰ বিপৰীতেও বৰ্তমান সময়তো শ শ যুৱক যুৱতী ইয়াত ভিৰ কৰিছে নিবনুৱা যুৱক যুৱতী ইয়াত ভিৰ কৰিছে কাৰণ তেওঁলোকে নিজৰ নিজৰ যি এই সুবৰ্ণ সুযোগ তেওঁলোকে সেই সুযোগত এটা এবাৰ চেষ্টা কৰি চাব বিচাৰিছে যে তেওঁলোকেও লাভ কৰে নেকি এক খালী হৈ থকা পদৰ সংস্থাপন আৰু আমি পোনপটীয়াকৈ পুনৰবাৰ দেখুৱাব বিচাৰিম যে যিসমূহ ইয়াত শাৰী পতা হৈছে সেই শাৰীসমূহ পাতি আচলতে একাংশই এয়া পঞ্জীয়নৰ বাবে শাৰী পাতিছে আৰু পঞ্জীয়ন কৰি তেওঁলোকে দিবলৈ যাব পাৰিব পোনপটীয়া সাক্ষাৎকাৰ আমি কিছুসময় পূৰ্বে আপোনালোকক দেখুৱাইছিলোঁ যে পোনপটীয়া সাক্ষাৎকাৰ ইতিমধ্যে আৰম্ভ হৈছে আৰু ঠিক সেই সময়তে পঞ্জীয়নৰ বাবে এতিয়াও শ শ যুৱক যুৱতীয়ে আচলতে ভিৰ কৰিছে আমি কিছুসংখ্যকৰ পৰা জানিব বিচাৰিম যে তেওঁলোকে কি কয় তেওঁলোকৰ মনোভাৱ কেনে আৰু এই মুহূৰ্তত যিহেতু তেওঁলোকৰ হাজাৰ হাজাৰজন ইয়াত উপস্থিত হৈছে সেই হাজাৰ হাজাৰ যুৱক যুৱতীৰ ইয়াত সমাগম ঘটিছে আমি এই মুহূৰ্তত দেখুৱাব বিচাৰোঁ আন এক দৃশ্যাংশ আচলতে নিয়োগ মেলাত আচলতে যি ধৰণৰ প্ৰট'কলছ থাকিব লাগিছিল যিসমূহ নীতি নিয়ম থাকিব লাগিছিল সেই নীতি নিয়মসমূহ আচলতে সম্পূৰ্ণৰূপে ইয়াত ব্যৰ্থ হোৱা বুলি ক'ব লাগিব কোনো ধৰণৰ নীতি নিয়ম ইয়াত পালন কৰা হোৱা নাই বুলিও ক'ব লাগিব কাৰণ যিহেতু চৰকাৰে কৈছিল যে অতি শীঘ্ৰে অমিক্ৰন বা কৰোণা ভাইৰাছৰ যি সংহাৰী ৰূপ সেয়া পুনৰবাৰ আহিব পাৰে আৰু তেনেক্ষেত্ৰত তেওঁলোকে নিয়োগ মেলাৰ আয়োজন কৰিছে কিন্তু তেওঁলোকে যি সুব্যৱস্থা ইয়াত কৰিব লাগিছিল সেই সুব্যৱস্থাও আচলতে ইয়াত পৰিলক্ষিত হোৱা নাই হাজাৰ হাজাৰ যুৱক যুৱতী ইয়াত ভিৰ কৰিছে ইজনৰ ওপৰত ইজন হেতাৰ ওপৰত লাগিছে কিন্তু তেওঁলোকৰ মাজত কোনো ডিচিপ্লিন নাই কোনো ধৰণৰ একো প্ৰট'কলছ ইয়াত মানা হোৱা নাই দেখিবলৈ পোৱা গৈছে একাংশই যদি মাস্ক পৰিধান কৰিছে আনহাতে কিন্তু আন একাংশৰ মুখত সেই মাস্ক নাই বা চেনিটাইজেশ্যনৰ কোনো ব্যৱস্থা নাই ছ'চিয়েল ডিষ্টেন্সিং নাই তো এনেধৰণৰ চৰকাৰী কাৰ্যসূচীত আচলতে বেছিকৈ নিয়মসমূহ মানিব লাগিছিল কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে এক পুলুঙা ছবি বুলি ক'ব লাগিব আচলতে এটা কথা ঠিক যে নিয়োগ বিনিময় কেন্দ্ৰৰ এই চৌহদত নিয়োগ মেলাৰ আয়োজন কৰা হৈছে কিন্তু তাৰপিছতো আচলতে যিসমূহ হ'ব লাগিছিল ইয়াত নীতি নিয়ম যি ধৰণে চৰকাৰে আচলতে গোটেই কাৰ্যক্ৰমণিকা চলাই নিব লাগিছিল তাত যেন এক প্ৰকাৰে ব্যৰ্থ হৈছে বুলি ক'ব লাগিব চৰকাৰে আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ ইয়াত আচলতে হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ পঞ্জীয়নৰ যি কক্ষ আছিল পঞ্জীয়ন কক্ষত ইতিমধ্যে আচলতে একাংশ যি যুৱক যুৱতী কেইবা শ শ যুৱক যুৱতীৰ ভিৰ পৰিলক্ষিত হৈছিল আৰু তাৰপিছতেই এই মুহূৰ্তত আন এক স্থলত আচলতে পঞ্জীয়নৰ ব্যৱস্থা কৰা হৈছে আমি দেখুৱাই আছোঁ যুৱতীসকলে ইয়াত বিভিন্ন ধৰণে লাইন পাতিবলৈ দেখিবলৈ পোৱা গৈছে ত'ত কেইগৰাকীমান যুৱতী বা মহিলাৰ পৰা জানিব বিচাৰিম যে তেওঁলোকে এই যে নিয়োগ মেলাত আহিছে আজি তেওঁলোকৰ মনোভাৱ কেনে তেওঁলোকে কি ক'ব বিচাৰে নিয়োগ মেলাত আহি কেনেকুৱা লাগিছে কিন্তু চাকৰি পোৱা আশা ভাল একদম নাই ইমান ভিৰ কেনেকে চাকৰি পাম ইয়াত পাব আগতে চৰকাৰী চাকৰি বুলি ভাবি আহিছো প্ৰলোভন দিছে নাই ইমান ভালকে নাজানো কিন্তু আমি গম পাইছো চাকৰি হ'ব সেইকাৰণে আহিছো আমি ভালেই লাগিছে আহি পেলাই হয় ন্যূনতম কিছুমান চাকৰি ওলাইছে এতিয়া তাৰ ভিতৰত যোগ্যতা দেখুৱাব পাৰো নোৱাৰো সেইটো নাজানো কিন্তু আশা কৰিয়ে আহিছোঁ চৰকাৰী চাকৰি বুলি ভাবি আহিছিলোঁ কিন্তু ইয়াতে এখন চাইনবোৰ্ড দেখিলোঁ তাতে মানে কিবা প্ৰাইভেট ইনষ্টিটিউট কিছুমানৰো এডভাৰটাইজ দেখাইছে ক'ত বা কি হয় নাজানো কিন্তু চৰকাৰী চাকৰি বুলিয়ে আহিছিলোঁ এনেও কথা আৰু সেইটো পাছতহে গম পাম আজি দিনটো যোৱাৰ পাছতহে গম পাম কি হয় আমি আশা ৰাখিছোঁ তেওঁলোকে নিজৰ যি আশাত আচলতে ওলাই আহিছে তেওঁলোকে নিজৰ সেই সংস্থাপন লাভ কৰক আমি এই মুহূৰ্তত আন কেইগৰাকীমানৰ পৰা তেওঁলোকৰ মনোভাৱ জানিব বিচাৰিম আমি এই মুহূৰ্তত দেখিবলৈ পাইছোঁ যে ইয়াত যিসকল যুৱতী মহিলা সেই যুৱতী মহিলাসকলক আচলতে এটা বেলেগকৈ পঞ্জীয়নৰ ব্যৱস্থা তেওঁলোকে কৰিছে আমি এই মুহূৰ্তত আন কেইগৰাকীমানৰ জানিব বিচাৰিম
সরকারি চাকরি বলে আসছিল না ব্যক্তিগত খণ্ড বলে আগতে গম পাইছিল ব্যক্তিগত খণ্ড বলে গম পাইছিল চাব আহিল আর কেনেকুৱানো মানে হয় পরিবেশটো আশাবাদী তো আছোই বাৰু প্ৰথমতেতো এইবিলাকক লৈ মোৰ ইমান বিশ্বাস নাছিলে বাৰু মই মানে হয় এয়া আছিল তেওঁলোকৰ ভাষ্য আচলতে পোনপটীয়া সাক্ষাৎকাৰ দি চাকৰি লাভ কৰক বুলি যেতিয়া বিজ্ঞাপন তেওঁলোকে পাইছিল তেওঁলোক হয়তো সঁচাকৈ আশাবাদী হৈছিল হয়তো আপুনিও আশাবাদী হ'ব ময়ো আশাবাদী হ'ম কিন্তু তাৰ বিপৰীতে আচলতে ব্যক্তিগত কোম্পানীৰ যিসকল বেনাৰ ইয়াত তেওঁলোকে লগাইছিল সেইসমূহ দেখি আচলতে কিছু হ'লেও তেওঁলোক নিৰাশ হৈছিল আৰু তাৰপিছতো আচলতে তেওঁলোকে নিজৰ আশাৰ দিয়া নাই এই মুহূৰ্তত আমি দেখুৱাই আছোঁ সেই দৃশ্যাংশসমূহ যুৱতীসকল মহিলাসকলক বেলেগকৈ যি শাৰীৰ ব্যৱস্থা কৰা হৈছে আৰু তেওঁলোকে ইতিমধ্যেই নিজৰ সেই পঞ্জীয়নৰ বাবে শাৰীত আহি উপস্থিত হৈছেহি আমি এই মুহূৰ্তত আন কেইগৰাকীমানৰ পৰা জানিব বিচাৰিম তেওঁলোকৰ মনোভাৱ কেনে চৰকাৰী চাকৰি বুলি আহিছিল না ব্যক্তিগত খণ্ডৰ বুলি আহিছিল অবভিয়াছলি জানো তাতে নাম দিয়াই আছে মানে কিছুমান আপোনাৰ এক্সেট্ৰা বুলি পিছত লগাই দিছে বাট অলমষ্ট আপোনাৰ প্ৰাইভেট জবৰে নাম দিয়া আছে এইপিনে ইমান ঠেলা ঠেলি হৈছে ছোৱালীৰ কাৰণে এক্সট্ৰা লাইন দিয়া নাই সেইটো ছেপাৰেট কৰিব লাগিছিলে ফিমেল আৰু মেলৰ কাৰণে প্লাছ আপোনাৰ আমি আগত আহি পাইছোঁ তাৰে পিছত কৈছে যে ফৰ্ম নাই ফৰ্ম শেষ হৈ গৈছে এইবোৰে হৈছে আৰু ক'ব লাগিব ইয়াত আচলতে অভিযোগো উত্থাপন হৈছে নিয়োগ মেলাত আহি আচলতে একাংশই চাকৰিৰ বাবে আহিছিল কিন্তু তাৰ লগতে সমান্তৰালভাৱে তেওঁলোকে অভিযোগো উত্থাপন কৰিছে যি আচলতে ব্যৱস্থাপনা সেয়া সম্পূৰ্ণৰূপে বিফল বুলি আচলতে ক'ব বিচাৰিছে একাংশই কাৰণ যিসমূহ সুবিধা তেওঁলোকৰ বাবে কৰিব লাগিছিল সেই সুবিধাসমূহ চৰকাৰে কৰিব পৰা নাই বুলি তেওঁলোকে একাংশই উল্লেখ কৰিছে আৰু ব্যক্তিগত খণ্ডৰ চাকৰি বুলি আচলতে বহুতেই গম পোৱা নাছিল একাংশই চৰকাৰী চাকৰি বুলি আহিছিল আমি আন কেইগৰাকীমানৰ পৰা জানিব বিচাৰিম তেওঁলোকৰ মনোভাৱ কি তেওঁলোকে কি ভাবে আৰু তেওঁলোকৰ আশা কিমান এই সংস্থাপন বা এই নিয়োগ মেলাক লৈ আমি এই মুহূৰ্তত দেখুৱাই আছোঁ এক দীঘলীয়া শাৰীত পৰিণত হৈছে যুৱকসকলৰ মাজত যুৱতীসকল সোমাই আছিল আৰু তাৰপাছতেই যুৱতীসকলক বা মহিলাসকলক এইদৰে যুৱকৰ শাৰীৰ মাজৰ পৰা উলিয়াই আনি এটা বেলেগকৈ পঞ্জীয়নৰ ব্যৱস্থা কৰিছে আৰু তাৰপাছতেই এতিয়া ডিচিপ্লিন মেইনটেইন কৰি আচলতে তেওঁলোকক সম্পূৰ্ণৰূপে একাষৰীয়াকৈ এটা পঞ্জীয়নৰ ব্যৱস্থা কৰি দিয়া হৈছে কাৰণ শাৰীৰিকভাৱে অপদস্থ হোৱাৰ সম্ভাৱনা আছিল যুৱতীসকল বা মহিলাসকল আৰু তাৰপাছতেই আমি দেখুৱাই আছোঁ আচলতে যি শ শ যুৱকৰ লগতে আচলতে শ শ যুৱতীৰ ইয়াত ভিৰ পৰিলক্ষিত হৈছে